বন্ধন বেংকৰ লোনটো লোৱা মানে অন্য এটা বেংকত গ'লে 10-15 দিন লাগি যায়, কিন্তু বন্ধন বেংকত ইমাৰ্জেঞ্চি কণ্ডিশ্যনত কামটো সোনকালে হৈ যায়, সেইকাৰণে বন্ধন বেংকৰ পৰা লোন ল'লোঁ। আপোনালোকৰ কোনটো বেংকৰ পৰা ল'লে ব্ৰাঞ্চটো? ব্ৰাঞ্চটো লাহোৱাল ব্ৰাঞ্চ। লাহোৱাল ব্ৰাঞ্চ কেনেকুৱা, তাৰ ৰাইজৰ তাৰ মানুহৰ বিহেভ বা হেৰি কেনেকুৱা? ভালে আছে। ৰেছপঞ্চ কেনেকুৱা? ভাল। মইতো 14-16 চনৰ পৰা লৈছিলোঁ, মোটামুটি কাৰোবাৰ লগাই ঠিকেই উন্নতি হৈছে। কেনেকুৱা এতিয়া ঘৰীয়া পৰিয়ালটো কেনেধৰণে চলাব পাৰিছে? ঠিকেই আছে। বন্ধনে সুবিধা কৰিছেনে? সুবিধা আছে। লোন লোৱাৰ ক্ষেত্ৰত কেনেধৰণৰ সুবিধা হয়, মানে ধৰক অন্য বেংকলৈ গ'লে লোন ল'লে অসুবিধা, দৌৰাদৌৰি কৰিব লাগে, ইয়াত কেনেকুৱা? ইয়াত ঠিকেই আছে, ইমান দৌৰাদৌৰি কৰিব নালাগে। আৰু আগতে মাইকী মানুহ গৈ পেলাই পইচা দিবলগীয়া হৈছিলে, আজিকালি একাউণ্টৰ পৰা কাটি লৈ আগতকৈ বহুত সুবিধাও হৈছে এতিয়া, আৰু ইণ্টাৰেষ্টো কম আছে। কম কিমান টকাৰ লৈছিলে আৰু কেতিয়াৰ পৰা লৈ আছে? মই 16 চনৰ পৰা লৈছিলোঁ প্ৰায়, মাজতে বন্ধ কৰি দিছিলোঁ, এতিয়া এতিয়া কৰোঁ আৰু লোৱা হ'ল। দোকানখনৰ প্ৰফিট কেনেকুৱা এতিয়া? ঠিকে আছে এতিয়া, চলি আছে। জি, আগতে মনতো সৰু আছিলে, পাণ দোকান সৰু আছিলে, এতিয়া ডাঙৰ হ'ল, গেলামাল হোটেল হোটেল লৈছে নাই হ'ল প্ৰায়। লোন লৈ কৰিলে? জি, বন্ধনৰ পৰা লোন লৈ, বন্ধনৰ পৰা লৈছিলোঁ, আৰু মোৰ নিজৰো ধৰক আছিলে। লোন দিয়া আর লোন কে হিসাব সে ইন্টারেস্ট ভি কমে হয়, জাদা তো নেই হয়, তো হমকো সুবিধা হয়, লেকিন অভি তো শুরু কিয়া হয়, अभी 1 लाख लिया, उसका बाद 2 लाख लिया, उसका आगे हमको और लेना पड़ेगा, ये यदि कट देंगे उसका बाद। कैसा सहायता करते वो लोग? लोग माने इंटरेस्ट कम है, इंटरेस्ट तो ज्यादा नहीं है, सहायता हो जाता है। हाँ, हम चल रहे हैं तब से। हाँ, अभी हाँ। कितना गाय है यहाँ? गाय इसमें 1500 होगा, बड़ा वाला छोटा वाला 10 के करीब है, 25 के। ये पूरा परिवार चलता है इससे आपका? हाँ, हमारा तो अभी इसी से चल रहा है। बंधन बैंक की सहायता से हुआ? हाँ, महीना में हम लोग को 1-1.5 लाख का दूध हो जाता है, इनकम ही होता है। हाँ, तो दूध से, फार्म से ही ना? हाँ, फार्म से, और फार्म से ही हमको सब चल रहा है। वो तो बंधन बैंक ने बहुत सुविधा कर दिया आपका। हाँ, सुविधा है। बैंक ने कैसा सहायता किया जिस? अभी तो 1-1.5 लाख आप इनकम कर रहे हैं। हाँ, तो सहायता वही लोन लिया था, तो लोन से थोड़ा परेशानी में होने से लोन लिया, तो हमारा परेशानी तो फिर निकल गया, एक दुखो गाय कमी होने से फिर लेके खरीद के डालने पड़ता है। एकन गोरु फार्म चलाए ना? की की गोरु আছে? एक एचए करो जर्सी। कितने पर चलाए एकन फार्म? 20 वर्ष मन हो। या ये बंधन बैंक पर लोन लय आपन लगे जथेष्ट सुविधा पाइसे? बंधन बैंक पर कितने आर कने दर लोन लिसा? लोन नोते कने दर ने सुविधा আছে? माने लोन माने गोरु के जन मान मुइले तब से बंधन बैंक पर लोन लय कि गोरु आनी दे देता है, तब से 1 লাখ টকা প্ৰথমত ল'লে, সেইটো কমপ্লিট হোৱাৰ পিছত 2 লাখ টকা ল'লে, আৰু গৰু আনি ঘূৰিলে। মানে বহুতে সুবিধা দিছে, মানে ইমাৰ্জেঞ্চি কেছত পটককৈ লোন দি দিয়ে, সেইটো মানে ভাল হৈছে। ইয়াৰ পৰাও ঘৰটো চলি থাকে, মা দেউতা আছে আৰু আমি 4টা ভাইটি। আপুনি চোৱা চিতা কৰে? নাই, মানুহ আছে, কেতিয়াবা মই চাই দিওঁ, কেতিয়াবা দেউতা। কেইজন মানুহ আছে? বন্ধন বেংকে আপোনালোকক লোন দিয়াৰ পৰা কেনে ধৰণৰ সুবিধা আছে? মানে বন্ধন বেংকে লোন দিয়াৰ পিছত মানে ইমান আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।